নমস্কাৰ মহোদয়, শইকীয়া এই মুহূৰ্তত আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। এইকেইদিন বিগত কেইবাদিন ধৰি চৰ্চাত আছিলে যে আছুৰ যি বয়স বিতৰ্ক, সেই বয়স বিতৰ্কৰ সন্দৰ্ভত ইতিমধ্যে বহুলভাৱে চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে, কিন্তু অৱশেষত অন্ত পৰিছে আছুৰ বয়সৰ বিতৰ্ক। বহুতে প্ৰশ্ন উত্থাপন কৰিছিল যে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছুত থাকিবনে নাথাকে, কিন্তু আছুৰ এই বিতৰ্কৰ এতিয়া অন্ত পৰিছে, আছুতেই থাকিব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। মৰিগাঁৱত যিহেতু আছুৰ অষ্টাদশ সংখ্যক অধিৱেশন অনুষ্ঠিত হৈ আছে আৰু সেই অধিৱেশনৰ কাৰ্যনিৰ্বাহক সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, আৰু ইয়াৰ উপৰি বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ দিনটোত গ্ৰহণ কৰা হৈছে। আজি যিহেতু মৰিগাঁৱৰ আছুৰ অষ্টাদশ সংখ্যক অধিৱেশনৰ অন্তিমটো দিন আৰু কাৰ্যনিৰ্বাহক সভাৰ অন্তত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু কি কি সিদ্ধান্ত আছে, আছুৰ এই কাৰ্যনিৰ্বাহক সভাৰ অন্তত কি কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, সবিস্তাৰে এই মুহূৰ্তত লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ বাবে। আমি জনাব বিচাৰিছোঁ দৰ্শকসকলক যে অন্ত পৰিল আছুৰ বয়স বিতৰ্ক, আৰু আছুতে থাকিব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। উপদেষ্টা, মুখ্য উপদেষ্টাৰ বয়সক লৈ ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, আৰু উপদেষ্টা বা মুখ্য উপদেষ্টাৰ বাবে নাথাকিব কোনো ধৰণৰ বয়সৰ সীমা, শিক্ষাগত অৰ্হতা আৰু কোনো বাধ্য বাধকতা নাথাকিব, মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ বাহিৰে 40 অনুৰ্ধৰ সদস্যহে আছুত থাকিব পাৰিব, আৰু কাৰ্যনিৰ্বাহক সভাৰ অন্তত এই ঘোষণা কৰিছে ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই। আমি পুনৰবাৰ জনাইছোঁ যে আছুৰ যি বয়স বিতৰ্ক হৈ আছিল, সেই বয়স বিতৰ্ক ইতিমধ্যে অন্ত পৰিছে। মৰিগাঁৱত যিহেতু আছুৰ অধিৱেশন অনুষ্ঠিত হৈ আছে, আজি অন্তিমটো দিন, অষ্টাদশ সংখ্যাৰ আছুৰ যি কেন্দ্ৰীয় অধিৱেশন, সেই অধিৱেশনৰ অন্তত বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আছুতেই থাকিব সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, আৰু লগতে মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ বয়সক লৈ এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। মুখ্য উপদেষ্টা বা উপদেষ্টাৰ বাবে কোনো ধৰণৰ বয়সৰ সীমা নাথাকিব আছুত, আৰু শিক্ষাগত অৰ্হতা আৰু কোনো বাধ্য বাধকতা নাথাকিব। মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ বাহিৰে 40 অনুৰ্ধৰ সদস্যহে আছুত থাকিব পাৰিব, অৰ্থাৎ যি হওক মুখ্য উপদেষ্টা আৰু উপদেষ্টাৰ বাহিৰে কোনো ধৰণৰ বয়সৰ সীমা নাথাকে, কিন্তু তেওঁলোকৰ বাহিৰে বাকী যিসকল সদস্য, সেই সদস্যসকল 40 বছৰতকৈ অধিক হ'ব নোৱাৰিব, বয়স 40 বছৰতকৈ অধিক হ'ব নোৱাৰিব, 40 বছৰৰ অনুৰ্ধৰসকলেহে আছুত থাকিব পাৰিব। কেৱল মুখ্য উপদেষ্টা আৰু উপদেষ্টাসকলৰ বাবেহে কোনো ধৰণৰ বয়সৰ সীমা নাথাকিব, আৰু আজি কাৰ্যনিৰ্বাহক সভাৰ অন্তত এই ঘোষণা কৰিছে ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই। এইকেইদিন বিতৰ্ক হৈ আছিল আছুৰ যি বয়সক লৈ বিতৰ্ক হৈ আছিল, প্ৰশ্ন উত্থাপিত হৈ আছিল সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছুত থাকিবনে নাথাকে, আৰু অৱশেষত সেই যি বিতৰ্ক, সেই বিতৰ্কৰ অন্ত পৰিছে আৰু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছুতেই থাকিব, উপদেষ্টা মুখ্য উপদেষ্টাৰ বয়সক লৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, মুখ্য উপদেষ্টা বা উপদেষ্টাৰ বাবে কোনো ধৰণৰ বয়সৰ সীমা নাথাকিব, আৰু কোনো ধৰণৰ শিক্ষাগত অৰ্হতা আৰু বাধ্য বাধকতা নাথাকিব, কেৱল মুখ্য উপদেষ্টা আৰু উপদেষ্টাসকলৰ বাবে কোনো ধৰণৰ বয়সৰ সীমা নাথাকিব, বাকী সদস্যসকল, যিসকল সদস্য 40ৰ অনুৰ্ধৰ হ'ব লাগিব তেতিয়াহে আছুত থাকিব পাৰিব, আৰু আজি কাৰ্যনিৰ্বাহক সভাৰ অন্তত এই ঘোষণা কৰিছে ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই।